আশা আছে মানে জীৱনটো ধুনীয়া, সপোনৰ শেষ নাই, হেঁপাহবোৰে ৰিঙিয়াই। যোৰহাটৰ ৰাজপথত এহাল দম্পতি, দুয়োৱে যোৰহাটৰ পদপথত এখন দোকান দি এতিয়া হৈছে স্বাৱলম্বী। চাকৰিমুখী হোৱাৰ বিকল্প চয়ন নকৰি তেওঁলোক দুয়োৱে এতিয়া এইদৰে আৰম্ভ কৰিছে জীৱন সংগ্ৰাম। স্পাইৰেল পটেটো, আলু চপ, মছলা চাহ আদি বিভিন্ন সুস্বাদু খাদ্য সম্ভাৰেৰে প্ৰায় কিছুদিন পূৰ্বে তেওঁলোকে আৰম্ভ কৰিছিল বিপি স্পাইৰেল হাউচ নামৰ এই বিপণীখনৰ। কিছুদিন পূৰ্বে গুৱাহাটীৰ দীঘলী পুখুৰীৰ মানস আৰু মনীষাৰ স্পাইৰেল পটেটৰ পৰাই অনুপ্ৰাণিত হৈ তেওঁলোকে সিদ্ধান্ত লৈছিল এখন সৰু দোকান দি স্বাৱলম্বী হোৱাৰ লগতে কৰ্মমুখে যাত্ৰা আৰম্ভ কৰাৰ। এওঁলোকৰ নাম ভাস্কৰ শইকীয়া আৰু প্ৰিন্সিমা শইকীয়া। যোৰহাট থানাৰ ৰোডতেই এখন দোকান দি এতিয়া গ্ৰাহকৰ সঁহাৰি লাভ কৰিছে দম্পতীহালে। সন্ধিয়া সময়ত সদাব্যস্ত যোৰহাটৰ গড়ালিৰ লোকসকলে এই দোকানখনলৈ আহি সোৱাদ লয় একাপ চাহৰ আৰু লগতে স্পাইৰেল পটেটৰ। বিপি স্পাইৰেল হাউচৰ মাত্ৰ 50 টকাৰ পৰা আৰম্ভ হোৱা স্পাইৰেল পটেটৰ সোৱাদেই সুকীয়া। এতিয়া যেন ব্যস্ততাৰ অন্ত নাই দুয়োৰে, মাথো গ্ৰাহকৰ বাবে সুস্বাদু খাদ্য সম্ভাৰ সাজু কৰাতেই দুয়ো ব্যস্ত। আটক ধুনীয়াকৈ তেওঁলোকে সজাই তুলিছে সৰু দোকানখনি, পৰিপাটিকৈ তেওঁলোকে গ্ৰাহকৰ বাবে তৈয়াৰ কৰে খাদ্য। আমাৰ দুমাহ চাৰ্চ হৈছে, এনেকৈ গুৱাহাটীত খুলিছিলে ন এমএম স্কোৱাৰ ৰোডতো মানস মনীষাই, অঁ তাহাঁতৰ ভিডিঅ' চাই চাই আমি মানে চালোঁ আৰু ভাবিলোঁ ইনস্পায়াৰ্ড বাই মানস আৰু মনীষা। নাই বৰ্তমানটো ভালেই বাৰু, ৰেচপন্স ভাল। আমাৰ বৰ্তমান আছে স্কোৱাৰ ৰোডতো ষ্টিক, প্লেইন আৰু চিজ, আৰু আপোনাৰ আলু চপ, চেণ্ডউইচ, কেশৰ চাহ, মটকা চাহ আৰু নৰ্মেল চাহ আৰু ভেজ চাওমিন। স্কোৱাৰ ৰোডতো আমি প্লেইনটো 50 আৰু চিজটো 70 দিছোঁ, আৰু আপোনাৰ ভেজ চাওমিন প্লেট ফুল প্লেট 40 আৰু আলু চপ 10 টকা, কেশৰ চাহ 30, মটকা চাহ 20 আৰু নৰ্মেল চাহ 10 টকা। ভালেই লাগিছে নিজে দুয়োটাই একেলগে কৰি মানে একেলগে থাকি কৰিব পাৰিছোঁ কিবা এটা। তাই আগতে বেলেগত কৰি আছিলে, ত' বেলেগ বেলেগ জেগাত আমি দুয়োটাই গৈছোঁ, ভাবিলোঁ একেলগে থাকি কিবা এটা কৰোঁ। সেইটো কাৰণে এখন পৰিয়ালৰ ছাপৰ্ট কৰে আৰু সঁহাৰি মানে কি আৰু ঠিকে আছে। নাই নাই বৰ্তমানটো এখনেই, এখনৰ পৰাই আমি চলি আছোঁ, বেলেগ একো নাই।